আগতীয়া নিৰ্বাচনী বতাহ বলাব বিজেপিয়ে। শীঘ্ৰে বিজেপিৰ ডোৰ টু ডোৰ কেম্পেইন। বিজেপিয়েও নিজাববীয়াকৈ প্ৰস্তুত কৰিব ভোটাৰ তালিকা। ডিজিটেল ৱাৰৰ বাবেও সাজু গেৰুৱা বাহিনী। 2024ৰ লোকসভা নিৰ্বাচনলৈ মাজত প্ৰায় 7 মাহ সময় বাকী থকা অৱস্থাতে অসমত নিৰ্বাচনী বতাহ বলাবলৈ সাজু হৈছে গেৰুৱা বাহিনী। বিজেপিয়ে পৰিৱৰ্তিত সমষ্টিসমূহত নিজাববীয়াকৈ এখন শুদ্ধ ভোটাৰ তালিকা প্ৰস্তুত কৰিবলৈ নামিবলৈ ওলাইছে ফিল্ডত। ভোটাৰ তালিকা প্ৰস্তুতৰ অজুহাতেৰে ভোটাৰৰ ঘৰে ঘৰে যাব বিজেপি। পৰৱৰ্তী সময়ত আমি 25-26 তাৰিখ ডোৰ টু ডোৰ কেম্পেইনিং আৰম্ভ হ'ব আৰু আমি এখন শুদ্ধ ভোটাৰ তালিকা, য'ত বগাজ ভোটাৰ থাকে সেইবিলাক ডিলিট কৰি যিসকল নাম সংশোধনী লাগে এই আটাইখিনি কাৰ্যক্ৰম আৰম্ভ কৰা হৈছে সমগ্ৰ বিজেপি। সেই নিমিত্তে আমি অসম ৰাজ্যও আজি কাৰ্যক্ৰমটো কৰিছিলোঁ। নিৰ্বাচন আয়োগে চৰকাৰীভাৱে প্ৰস্তুত কৰা ভোটাৰ তালিকাৰ ওপৰতে নিৰ্ভৰ নকৰি বিজেপিয়ে নিজাববীয়াকৈ প্ৰস্তুত কৰিব শুদ্ধ ভোটাৰ তালিকা। নতুন ভোটাৰক আকৰ্ষিত কৰাৰ লক্ষ্য বিজেপিৰ। মৃত ভোটাৰৰ নাম ভোটাৰ তালিকাৰ পৰা বাহিৰ কৰা, ভোটাধিকাৰ পাবলগীয়া নতুন ভোটাৰক চিনাক্ত কৰা আদি এলানি কাৰ্যসূচী লৈ বাজপেয়ী ভৱনত মঙলবাৰে অনুষ্ঠিত হ'ল বিশেষ বৈঠক। আমাৰ লক্ষ্য হ'ল যে শুদ্ধ ভোটাৰ তালিকা এখন হ'ব লাগে। যে বহু জেগাত আমি দেখা পাওঁ যে বহু ভোটাৰ আছে, মানে যিসকল 18 বছৰ হৈছে কিন্তু তেওঁলোকে ভোটাৰ তালিকাত তেওঁলোকৰ নামসমূহ অন্তৰ্ভুক্ত হোৱা নাই। আমি যদি সজাগতা সৃষ্টি কৰি নতুন ভোটাৰসকলৰ যাতে আমি ভোটাৰ তালিকাত নাম সন্নিবিষ্ট কৰিব পাৰোঁ তাৰ কাৰণে কি কি কাম কৰিব লাগে সেই সম্পৰ্কে আমি এটা প্ৰশিক্ষণৰ ব্যৱস্থা কৰিলোঁ। একে সময়তেই বিজেপিয়ে নিজকে সাজু কৰিছে ডিজিটেলিও। তথ্য প্ৰযুক্তিৰ দিশটো অধিক গতিশালী কৰি 14 মিনিটত এটা বাৰ্তা বিয়পিব লাগিব অসমত। বাজপেয়ী ভৱনৰ বাৰ্তা তিলিকতে পাবগৈ লাগিব সমগ্ৰ অসম। যে আমাৰটো পিৰামিড ষ্ট্ৰাকচাৰ, প্ৰথমতে ৰাজ্য, ৰাজ্যৰ পিছত আমাৰ দুটা পৰ্যায়ত আছে, প্ৰতিটো লোকসভাত আছে, প্ৰতিটো বিধানসভাত, প্ৰতিখন সাংগঠনিক জিলাত, তাৰ পৰৱৰ্তী পৰ্যায়ত মণ্ডল, মণ্ডলৰ পিছত আমাৰ শক্তিকেন্দ্ৰ, শক্তিকেন্দ্ৰৰ পিছত আমাৰ বুথ বা প্ৰতিখন গাঁৱলৈকে আমাৰ ব্যাপ্ত হৈ আছে। আৰু 14-15 মিনিটৰ ভিতৰত আমাৰ এটা বাৰ্তা, আমাৰ অটল বিহাৰী বাজপেয়ী ভৱন গুৱাহাটীৰ পৰা প্ৰেৰণ কৰা এটা বাৰ্তা আমি 14 মিনিটৰ ভিতৰত আমি গাঁৱৰ পৰ্যায়লৈকে আমি হিচৰতি কৰি দিব পাৰোঁ। মুঠৰ ওপৰত গেৰুৱা বাহিনী এতিয়া সাজু নিৰ্বাচনী যুঁজলৈ। নিৰ্বাচনী বতাহ আগতীয়াকৈ বলাবলৈ ফিল্ডত নামিবলৈ এইদৰে ওলাইছে গেৰুৱা দলটো। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।